নমস্কাৰ আজি মই বনাবলৈ লৈছোঁ চিলি চিকেন আশা কৰোঁ আপোনালোকে চাই ভাল পাব আৰু মই বনোৱাৰ দৰে এদিন বনায়ো চাব তেতিয়াহ'লে ষ্টাৰ্ট কৰোঁ বলক মই ইয়াতে প্ৰায় 450 গ্ৰাম বুকুৰ মাংস লৈছোঁ এতিয়া আমি মাংসখিনি কেনেকৈ কাটোঁ সেইটোও খুব পাৰ্থক্য আনিব আমাৰ ইয়াতে কুপেশীবোৰ থিয়কৈ আছে মাছল ফাইবাৰখিনি আমাৰ ইয়াত ভাৰ্টিকেলি আছে সেইবাবে আমি এতিয়া পঠালিকৈ কাটি যাম হৰিজন্টেলি কাটিম তেতিয়া কি হ'ব আমাৰ মাংসখিনি খুব জুচি আৰু খুব সফট হ'ব সেই যে অহিয়া বা ৰাবাৰ নিচিনা লাগে সেইটো নহয় যিহেতু মই চিকেন ব্ৰেষ্ট লৈছোঁ সেইবাবে মই লম্বা লম্বা ষ্ট্ৰিপছ কৰি যাম চিকেন থাই লোৱাহেঁতেন মই ডাইচ কৰিলোঁ হয় মাংসখিনি আমাৰ কটা ভালকৈ হৈ গ'ল আৰু এফালে মই কাউণ্টাৰ টপৰ লগতে কটাৰীখনো ভালকৈ ধুই লৈছোঁ যাতে ক্ৰছ কণ্টামিনেশ্যনৰ ভয় নাথাকে পিঁয়াজখিনিও মই তেনেকৈ ষ্ট্ৰিপছ কৰি ল'লোঁ এটুকুৰা আদা আৰু লগতে অলপ কেপচিকামো ল'লোঁ ইণ্ডো-চাইনিজ ৰেচিপিবিলাকত নহৰু কেইফুটামান বেছিকৈ দিলে ভাল লাগে সেইবাবে মই 20-25 ফুটামান নহৰু লগতে আদা দি চপৰ এটা চপ কৰি ল'লোঁ এতিয়া মোক যিখিনি বস্তু লাগিব মই গোটেইখিনি চপ কৰি ল'ম তেতিয়া পিছত বনাবলৈ সুবিধা হয় কেঁচা জলকীয়া কেইটামান মই লম্বা লম্বাকৈ কাটি ল'লোঁ এফালে মই ধনিয়া ডাণ্ঠাকেইডাল চপ কৰি লৈছোঁ এইকেইডাল মই ৰেচিপিৰ প্ৰথম ভাগতে ব্যৱহাৰ কৰিম আৰু চপ কৰি লোৱা ধনিয়া পাতকেইটা মই গাৰ্নিচিঙৰ সময়ত ব্যৱহাৰ কৰিম পিঁয়াজৰ নলা মোৰ তাত নাই সেইবাবে মই ব্যৱহাৰ কৰা নাই আপোনালোকৰ তাত আছে যদি নিশ্চয় ব্যৱহাৰ কৰিব চিকেনখিনিত মই অকণমান ছ'ডা দিম ছ'ডাই আমাৰ চিকেনখিনি কোমল কৰিব লগতে ডিম এটাৰ বগা অংশখিনি ব্যৱহাৰ কৰিম ই শুকান সামগ্ৰী আমি যিখিনি চিলি চিকেনত ব্যৱহাৰ কৰিম গোটেইখিনিক বাইণ্ড কৰিব লগতে এটা ফ্লেভাৰো আনিব আৰু চিকেনখিনিক আমাৰ এটা কোটিং দিব গোটেইখিনি সানি 5 মিনিট ৰেষ্ট দিম এতিয়া নিমখ চয়া চচ 2 চামুচ কৰ্ণফ্লাৱাৰ অকণমান তেল দুটামান খুন্দি লোৱা জালুক গোটেইখিনি দি মই ভালকৈ সানি ল'ম কৰ্ণফ্লাৱাৰ মই পিছে খুব কমাই দিছোঁ মাত্ৰ এটা লাইট কোটিং অহাকৈহে দিছোঁ কেৰাহী এটাত মই অলপ তেল লৈছোঁ আৰু এইখিনি মই অলপকৈ ভাজি যাম বেচকৈ তেতিয়া খুব বেছি তেল প্ৰয়োজন নাই অলপকৈ ভাজিলে কম তেলতে হৈ যাব আৰু এয়া মাংসখিনি আমাৰ ভজা হৈ গ'ল আৰু দেখিছেনে কিমান ছফ্ট হৈছে মাংসখিনি আমি বহুত কাঢ়াকৈ নাভাজোঁ ইয়াতে মই এতিয়া এটা মিক্সাৰ ৰেডি কৰি ল'লোঁ অলপ কৰ্ণষ্টাৰ্চ আৰু অলপ পানী দি পেলাই ঠাণ্ডা পানী দি আৰু এইখিনি ভালকৈ মই মিহলাই ল'ম যাতে কোনো ধৰণৰ লাম্পছ নাথাকে আৰু এইখিনি আমি পিছত চচটো ডাঠ কৰিবলৈ ব্যৱহাৰ কৰিম এফালে মই কেৰাহী এটাত অকণমান তেল লৈছোঁ বেছি তেলৰ প্ৰয়োজন নাই আৰু চপ কৰি থোৱা আদা নহৰুখিনি দি অলপ পৰ ভাজি ল'ম নহৰুখিনি আমি বেছি নাভাজোঁ তেতিয়া এটা নহৰুৰ এটা টেষ্ট থাকে ন সেইটো গুচি যাব আৰু অকণমান পৰ আগতে কাটি থোৱা জলকীয়াকেইটা ধনিয়া ডাণ্ঠা কেপচিকাম পিঁয়াজ গোটেইখিনি দি মই অলপ ছ'টে কৰি ল'ম মই ইয়াতে অকণমান পানী দিছোঁ দেই আপোনালোকৰ তাত যদি চিকেন ষ্টক আছে সেইখিনি দিব এতিয়া অলপ চয়া চচ দিছোঁ মই ইয়াতে চিলি চচ বা ছেজৱান চচ এইবোৰ ব্যৱহাৰ নকৰোঁ মাত্ৰ 1 চামুচ লাষ্টত টমেট' চচ দিম কালাৰৰ কাৰণে অলপ নিমখ আৰু অলপ চেনি দি দিলোঁ মই ইয়াতে অকণমান ভিনেগাৰ দিছোঁ আৰু কালাৰৰ কাৰণে কাশ্মীৰী লাল মিৰ্চ একেবাৰে অপশ্যনেল হয় আৰু অকণমান টমেট' চচ দিছোঁ গোটেইখিনি ভালকৈ লৰাই ইয়াতে আমি ভাজি থোৱা চিকেনখিনি দি দিম আৰু ভালকৈ লৰাই মেলি অকণমান পৰ ৰখিম যাতে আমাৰ গোটেইখিনি ফ্লেভাৰ চিকেনৰ ভিতৰত সোমাই যায় এতিয়া ইয়াতে কৰ্ণফ্লাৱাৰ আৰু পানী মিক্সাৰটো মই দি দিম আৰু অলপ পৰ ভালকৈ ভাজি থাকিম যাতে কৰ্ণফ্লাৱাৰৰ কোটিংটো ভালকৈ চিকেনৰ ওপৰত আহি যায় আৰু সেয়া চিলি চিকেন ড্ৰাই আমাৰ ৰেডি হৈ গ'ল মই আপোনালোকক চিলি চিকেন গ্ৰেভিও বনাই দেখাম পিছে তাৰ আগতে অকণমান ধনিয়া দি মই অলপ কাঢ়ি থ'ম এইখিনি মই ষ্টাৰ্টাৰ হিচাপে ব্যৱহাৰ কৰিব পাৰিম আৰু খায়ো খুব ভাল লাগে নহয়নে আপোনালোকে জনাব দেই আপোনালোকে ভাল পায়নে নাই চিলি চিকেন গ্ৰেভিৰ বাবে মই ইয়াতে অলপ পানী দিলোঁ
অথনি কোৱাৰ দৰে যদি আপোনালোকৰ তাত চিকেন ষ্টক আছে সেইখিনি দিব। অলপ পৰ আগতে কৰি থোৱা কৰ্ণফ্লাৱাৰ আৰু পানী সেই মিক্সাৰটো আমি ইয়াত দি দিম, তেতিয়া আমাৰ গ্ৰেভিখিনি ডাঠ হৈ যাব। এইখিনি মই অলপ ডাঠ হ'বলৈ দিম। আৰু সেয়া চিলি চিকেন গ্ৰেভি একদম ৰেডি হৈ গ'ল আমাৰ, একদম ৰেষ্টুৰেণ্ট ষ্টাইল। মই অলপ এইফালে ফ্ৰাইড ৰাইচ বনাই ল'লোঁ আৰু অথনি চিলি চিকেন ড্ৰাই যোনখিনি মই ষ্টাৰ্টাৰ হিচাপে ৰাখিছিলোঁ একদম মেইন কোৰ্চতে দি দিলোঁ আৰু দেই। আশা কৰোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পালে আৰু ভিডিঅ'টো চোৱাৰ বাবে অশেষ ধন্যবাদ। তেতিয়াহ'লে আজিলৈ আহিছোঁ, বাই। Will you be my ride or die? Around all these people, we'll try to be someone better than you and I. Posing for pictures, but nobody listens to anything that you have to say. Can we just leave them all?